উভতি আহিছো বাতৰি মাজলৈ। ৰাজ্যজুৰি এতিয়া ৰঙালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। চৌদিশে কেৱল শুনিবলৈ পোৱা গৈছে ঢোলৰ গুমগুমনি আৰু পেপাৰ তিহিটি তিহিটি মাত। সাজু হৈ উঠিছে তিতাবৰ কছাৰী গাঁৱৰ মহিলাসকলো। উদ্ভাসিত হ'ব ঠেঙাল কছাৰীসকলৰ জেং বিহু আৰু সেই দৃশ্য দেখুৱাব তিতাবৰৰ আমাৰ সংবাদদাতা চিত্ৰকমল বেজবৰাই। ৰাজ্যজুৰি ইতিমধ্যে ৰঙালী ৰং আৰু আনন্দ উৎসাহমুখৰ পৰিৱেশ আমি দেখুৱাই আহিছোঁ প্ৰাগ নিউজৰ দৰ্শকসকলক। আৰু এই মুহূৰ্তত আমি উপস্থিত হৈছোঁ তিতাবৰত, আৰু তিতাবৰ কছাৰী গাঁৱৰ আমি এখন ফিল্ডত আমি এই মুহূৰ্তত খেলপথাৰত আমি এই মুহূৰ্তত আমি উপস্থিত হৈ আছোঁ। আৰু এই মুহূৰ্তত আমি ঠেঙাল জনগোষ্ঠীয় এটা এক আমি বিহু দলক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ প্ৰাগ নিউজৰ দৰ্শক। যথেষ্ট সুন্দৰ পৰিৱেশ এই মুহূৰ্তত আমি বিহুৰ মাজলৈ যাম আৰু তাৰ পাছতে আমি কথা পাতিম যে যথেষ্ট এটা সুন্দৰ পৰিৱেশৰ মাজত এই মুহূৰ্তত সাজু হৈ উঠিছে জেতুকা বিহু দল, যিটো ঠেঙাল কছাৰী জনগোষ্ঠীয় তেওঁলোকৰ বিহু দল। এটা সুন্দৰ পৰিৱেশৰ মাজত ইতিমধ্যে তেওঁলোকে সাজু হৈ উঠিছে, তেওঁলোকে অনুশীলন চলাইছে। আৰু যিহেতু ৰঙালী বিহু আহি পদূলি পালে আৰু কেইটামান মুহূৰ্ত বুলি ক'ব লাগিব, তাৰ প্ৰাক মুহূৰ্তত এতিয়া এইদৰে এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। সমান্তৰালভাৱে তেওঁলোক সাজু হৈ উঠিছে, আমি বিহুৰ মাজলৈ যাম, আমি প্ৰথম কথা পাতিম, কিন্তু তাৰ সমান্তৰালত আমি বিহুৰ কিছু দৃশ্যাংশ আমি প্ৰাগ নিউজৰ দৰ্শকক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে ঠেঙাল জনগোষ্ঠীয় পৰম্পৰাগত বিহু নৃত্য বুলি ক'ব লাগিব, বিহু নাচ বুলি ক'ব লাগিব। আৰু এতিয়া এইদৰে তেওঁলোক সাজু হৈ উঠিছে যিহেতু ৰঙালী বিহু সমাগত, পদূলিত ৰঙালী বিহু হেঁপাহৰ, গতিকে অসমীয়াৰ বাপতি সাহোন হেঁপাহৰ ৰঙালী বিহুটোক লৈ এতিয়া যেন উৎসৱমুখৰ পৰিৱেশ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আমি দেখুৱাইছোঁ তিতাবৰ কছাৰী গাঁৱৰ পৰা আমি এই মুহূৰ্তত দেখুৱাইছোঁ যথেষ্ট এটা সুন্দৰ পৰিৱেশৰ মাজত এই মুহূৰ্তত বিহুৰ উখল মাখল পৰিৱেশ অব্যাহত আছে, যথেষ্ট সুন্দৰ পৰিৱেশ। আমি কথা পাতিম, কিন্তু তাৰ প্ৰাক মুহূৰ্তত কিছু দৃশ্যাংশ আমি পুনৰবাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কিছু মনৰ কথা জানিবলৈ চেষ্টা কৰিম। যথেষ্ট সুন্দৰ পৰিৱেশৰ মাজত এই মুহূৰ্তত কছাৰী গাঁও অঞ্চলত তেওঁলোকে ঠেঙাল কছাৰী জনগোষ্ঠীয় বিহু তেওঁলোকে ইতিমধ্যে আখৰা চলাই আছে, তেওঁলোকে আখৰাত ব্যস্ত হৈ পৰিছে এই মুহূৰ্তত। আৰু আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম, বাইদেউ অকণমান কথা পাতিব হ'বনে? ঠেঙাল জনগোষ্ঠীয় পৰম্পৰাগত বিহু, হয় ঠেঙাল জনগোষ্ঠীয় বিহু প্ৰস্তুতি কেনেকুৱা চলিছে আমি আৰু কিছু কথা পাতিবলৈ চেষ্টা কৰিম। এবাৰ বিহু প্ৰস্তুতি কেনেকুৱা চলিছে? এয়া ওলাই আহিছো, পিঠা বনাই এবাৰ কেনেকুৱা চলিব? হয় এইসকল যথেষ্ট গৃহিণী যিহেতু, গতিকে আখলতো যথেষ্ট ব্যস্ত থাকিব লাগে। তাৰ প্ৰাক মুহূৰ্তত এইসকল গৃহিণীতে এইদৰে ওলাইছে ঠেঙাল কছাৰী জনগোষ্ঠীয়। চিত্ৰকমল বেজবৰাক ধন্যবাদ জ্ঞাপন কৰিছো আমাক সেই সুন্দৰ দৃশ্য দেখুৱাৰ বাবে।